আপনালোকক সকলোকে স্বাগতম জানালো আশা কৰো আপনালোক ভালে আছে মই ভালে আছো বৰ্তমান বহুতে সুধি আছিলে পাখিৰ চুলিৰ যত্ন মই কিদৰে লওঁ চুলিৰ যত্ন তেনেকে নলওঁ মই চুলি তাই জন্ম পাই তেনেকুৱা চুলি কিন্তু তাই চুলি জন্ম হওঁতে বহুত পাতল আছিলে চুলি কিন্তু মই তাইক মূৰত সদায় তেল দিওঁ তেল মই বেলেগ জনছন তেল নিদিওঁ মই নাৰিকল তেল দিওঁ এইটো আৰু তাই চুলিটো পাতল আছিলে কাৰণে এইটো তিল তেল দিওঁ এইটো তিল তেল এইখিনিয়ে মই ৰাতি সানি থওঁ যেতিয়া মই তাইক চুলিটো ধুৱাম চুলিখিনি তাৰ আগদিনাখনে মই ৰাতি তাই চুলিত তেল সানি থৈ দিওঁ আৰু এতিয়া এয়া চুলি ডাঠ হ'ল বহুতখিনি ডাঠ হ'ল চুলি আৰু বেলেগ যত্ন নলওঁ মই চুলি খালি ৰাতি হ'লে মই সদায় শুওঁতে ধুনীয়াও চুলিখিনি মানে বেলেগ বেলেগ একো যত্ন নলওঁ আৰু তাই চুলি প্ৰায় এনেকৈ থাকে কিবাকিবি মাৰি দিলেও খুলি দলিয়াই পেলাই দিয়ে এতিয়া মই ভাবিলোঁ কাইলৈ তাইক চুলিখিনি ধুৱাম সেইকাৰণে মই লগাবলৈ লৈছিলোঁ সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো কৰোঁতে আপোনালোকক দেখাই দিওঁ পাখিকনো মই কেনেদৰে কি কি লগাওঁ মানে চুলিত সেইখিনি মই আপোনালোকক দেখাই দিওঁ বুলি ভাবিলোঁ আৰু মই তাইক চুলিখিনি ধুৱাওঁতে জনছনৰ শ্বেম্পুৱে ব্যৱহাৰ কৰোঁ বেলেগ মই ব্যৱহাৰ নকৰোঁ আৰু মই তেল এইখিনি ইউজ কৰোঁ শ্বেম্পু দি ধুৱাওঁ আৰু দিনত মই কেইবাবাৰো তাইক চুলিখিনি ফণিয়াই দিওঁ সেইখিনি আৰু বেলেগ একো নাইকিয়া এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ পাখিক অকণমান চুলিত তেল সানি দিওঁ পাখিৰ ভাগত দাঁতটো সৰিলে মই যে আগৰ ভিডিঅ'টোত দিছিলো দাঁতটো লৰি আছিলে দাঁতটো সৰি গ'ল ইয়া দেখাই দিম আৰু টুট পেৰি আহি পেলাই ডাঙৰ চকলেট এটা দিলে মোৰ দাঁতটোৱে কি পালে গম পাইছানে মই টুট পেৰি আহিলে আৰু টুট পেৰি আহি পেলাই মোৰ দাঁতটোলৈ গ'ল আৰু মোৰ ডাঙৰ তাৰে গাত ডাঙৰ চকলেট এটা থৈ গ'ল তাইক ধুনীয়া টুট পেৰিয়ে গিফ্ট দিলে ৰাতি আৰু মই পাখিৰ মুখত এইটো জনছন বেবী পাউডাৰ ঘঁহোঁ আৰু মই গৰম দিনত তাইক ক্ৰীম নুঘঁহোঁ অকলে পাউডাৰ ব্যৱহাৰ কৰোঁ পাখিয়ে মোক এইটো ক্ৰীম সানিছে লোটাছ দেখি পাইছেনে লোটাছ হোৱাইট গ্ল' এইবোৰ আচলতে মই ইউজ নকৰোঁ ক'ৰবালৈ গ'লেহে ইউজ কৰোঁ মই একদম ক্ৰীম নাসানোৱেই এতিয়া সানিব পাউডাৰ ওলাই আছে কি কৰিছে ভূতৰ ৰকম কৰিছে ফপৰা মপৰা আজি কি কৰিছে পাখিয়ে কেনেকুৱা লাগে আপোনালোকে ক'ব দেই পাখিয়ে মোক মেকআপ কৰিছে তোমাক এতিয়া পাখিয়ে মোৰ ফণিয়াইছে চুলি ফণিয়াইছে কেনেকুৱা লাগিছে আপোনালোকে মোক জনাব পাখিৰ মেকআপ ষ্টাইল পাখিয়ে মোক বেনি গুঠিছে মাৰ চুলি বেনি গুঠিবলৈয়ে নাই পিছল এতিয়া আপোনালোকে ক'ব মোক কেনেকুৱা লাগিছে পাখিয়ে মেকআপ কৰি দিলে মোক কেনেকুৱা লাগিছে ক'ব আপোনালোকে আজি তামাম ষ্টাইল আমাৰ দুজনী আৰু আপোনালোকক মই দেখালোঁ পাখিয়ে মোৰ মোক মাজে সময়ে এনেকৈ কৰি থাকে মই বিশেষ একো নাহানো আৰু মোৰ ওচৰত একো নাই মই পাউডাৰ সানো ক্ৰীম সানো ক্ৰীম ঘৰত থাকিলেও মই নাহানো অকণমান পাউডাৰ সানো মই এনেই এনেকৈ থাকোঁ
শুনি আছিলে আজি মানে পাখিয়ে কি কি কইলে মই দেখালো আর আপনাদের রেসিপি এটা দেখাও বলে ভাবিলো চাই থাকক ভিডিওটো শেষলৈকে ধুনীয়া রেসিপি আপনাদের বনাই খাব আর জানাবলে নাপাহৰিব আপনার কেনেকুয়া লাগিলে জনাব কমেন্ট এটা করে মোর ভাল লাগিব আর লাইক এটা করে দিব লগতে সাবস্ক্রাইব করে দিবলৈ নাপাহৰিব এতিয়া বলক রেসিপিটোলৈ যাও লেটস গো হল মেরিগোল্ড বিস্কুটর পেড়া কেনেদরে বনালো চাও হক এয়া হল এপেকেট মেরিগোল্ড বিস্কুট গোটেইখিনি মই উলিয়াই ললো আৰু এইখিনি এতিয়া মই মিক্সিত পিচি ললো সম্পূৰ্ণ গুড়ি কৰি ল'ব আপোনালোকে অকণমানো যাতে গোটা হৈ নাথাকে সম্পূৰ্ণ পিচি ল'ব নহ'লে খাবলৈ বেয়া লাগিব এইখিনি মোৰ পিচা হৈ গ'ল আৰু এতিয়া মই চেনি লৈছোঁ সোৱাদ অনুসাৰে আপোনালোকে যিমান মিঠা খায় সিমান লৈ ল'ব আৰু এইখিনিও মই মিক্সিত ভালদৰে পিচি ললোঁ মন কৰিব যাতে চেনিখিনি গোটা হৈ নাথাকে একেবাৰে পিচি ল'ব সম্পূৰ্ণ যিমান গুড়ি হ'ব সিমান খাবলৈ ভাল হয় নহ'লে কেচেক কেচেক লাগে চেনি চেনি কিবা এটা আহে আৰু এতিয়া মই ইয়াত ঘিউ অলপমান দি দিছোঁ গৰু ঘিউ দিলে হে তেতিয়াহে খাবলৈ সোৱাদ হয় মেৰিগোলৰ পেৰাটো আৰু এতিয়া মই আমূল তাজা গাখীৰ লৈছোঁ আপোনালোকে গৰু গাখীৰ ল'ব পাৰে আৰু অলপ অলপকৈ মই এইখিনি ভালদৰে সানি ললো ঘপকৈ বেছিকৈ দি নিদিব নহ'লে কোমল হ'ব এইখিনি চাওক এনেকুৱা হ'ব লাগিব অকণমান ডাঠ নহ'লে কোমল হ'ব খাবলৈ বেয়া লাগিব আৰু এয়া পাখিয়ে বনাবলৈ ষ্টাৰ্ট কৰিলে আচলতে পাখিয়ে খাই বহুত ভাল পায় সেইকাৰণে তাই একদম বনাবলৈ ষ্টাৰ্ট কৰি আছে আৰু বনাই আছে তাইৰ কাৰণে মই এইখিনি বনালোঁ আপোনালোককো দেখাই দিলো কেনেকুৱাকে বনাইছো মই পাখিয়ে কি বনাইছে আমি বলে আমি কি বনাইছে দেখাই আৰু মই এইখিনি এটা এটাকৈ এনেদৰে গোল কৰি কৰি বনালোঁ পাখিয়ে এনে বিস্কুটটো নাখায় এনেদৰে বনাই দিলে খায় তাই সেইকাৰণে মই বনালোঁ তাইও বৰ ভাল পালে খাবলৈ মাজে মাজে এনেকৈ দিওঁ আৰু এয়া চক কি কৰি আছে মিষ্টাৰ ৰাহুলে এয়া চক মোবাইলত ফটো মাৰিছে এইটো হ'ল কুমতি এটা আহিছিলে ৰুমলৈ কুমতিটো ফটো মাৰিছে আৰু পাখিয়ে ভয়তে বিচনাৰ ওপৰত উঠি আছেগৈ একেবাৰে একদম ওচৰত লৈ লৈছে কুমতিটো আৰু মাইক্ৰোছফ্ট নে কি কৰি আছে এইবিলাক বিৰাট ভাল পায় এইবিলাক কৰি মই তাকে অকণমান ভিডিঅ' কৰি ৰাখিলোঁ আপোনালোকক দেখালোঁ আজি ভিডিঅ'টো সিমানেই আছিলে আৰু ভিডিঅ'টো চোৱাৰ বাবে সম্পূৰ্ণকৈ বহুত বহুত ধন্যবাদ জাচিলোঁ আপোনালোকক বাই বাই আজিলৈ।